ভাল হব। মই হয়তো জিকিম, ভালকৈ শ্বেপটো চাই ল'ম। অই খেবকি, অকলে অকলে কথা পাতি আছো, আৰু হাততো ক'ৰ পৰা পালি টেকেলিটো? আজি আমাৰ স্কুলত যে টেকেলি ভঙা প্ৰতিযোগিতা পাতিব, জয়কাল ছাৰে সকলোৱে আয়োজন কৰিছে আৰু মোক কৈছিলে যে ভাল টেকেলি এটা চাই লৈ আহিবি। আচলতে চবকে আনিবলৈ দিছে আৰু যাৰ টেকেলিটো পচন্দ কৰিব সেইটোকে ল'ব বুলি কৈছে। গতিকে ময়ো এইটো ৰেডি কৰিছোঁ। ভাল লাগিছেনে মা? ভাল লাগিছে তো আকৌ, ইমান ধুনীয়া জিলিকনি আছে। অঁ মা, তেতিয়াহ'লে মই গৈ থাকোঁ, মোৰ স্কুললৈ দেৰি হৈছে। কিবা এটা খাই যা আকৌ, সুতা পাতি এনেকৈ স্কুল নাযায় নহয়। অঁ মা, পিছত আহি খাই ল'ম, মই যাওঁ এতিয়া, দেৰি হৈছে। এই ল'ৰাটো যে আৰু দেহ, খেলিব পালে মানে একো নালাগে। গুড মৰ্ণিং, গুড মৰ্ণিং। ব তহঁতে তেতিয়াহ'লে টেকেলি ভঙাৰ প্ৰতিযোগিতাৰ কাৰণে ৰেডি নে? ছাৰ আমি সাজু আছো সকলোৱে। ঠিক আছে, তেতিয়াহ'লে তহঁতে টেকেলি আনিছ নাই? আনিছো ছাৰ। ঠিক আছে তেন্তে, ৰাহুল ছাৰ, মেম আৰু মই তহঁতক আমি প্লে গ্ৰাউণ্ডতে লগ পামগৈ। ছাৰ, টেকেলি ভঙাৰ প্ৰতিযোগিতাত জিকিলে কি প্ৰাইজ দিয়া হ'ব? আছে, ভাল গিফ্ট হৈছোঁ, এটা ডাঙৰ ট্ৰফি, গোল্ডৰ। সেই ট্ৰফিটো পাব যোনে ভালকৈ টেকেলিটো ভাঙিব পাৰিব। ছাৰ, টেকেলি ভঙাৰ প্ৰতিযোগিতাত আমাক খোৱাৰ ব্যৱস্থা কৰা হ'বনে? খেপ, তোৰ খোৱাৰ বাবে তই বেলেগ চিনি নাপাৱ হে? হ'ব, তহঁতি প্লে গ্ৰাউণ্ডলৈ আহ, আমি গৈ আছোঁ। ইয়েছ ছাৰ। আৰু বেছি বদমাছি নহয় কিন্তু, ৰুলছ আৰু ৰেগুলেশ্যনো আছে খেলৰ। ঠিক আছে, তোমালোকে তেতিয়াহ'লে টেকেলি ভঙা প্ৰতিযোগিতাৰ কাৰণে ৰেডি নে? ৰেডি মেম। গুড। তহঁতৰ ফাৰ্ষ্ট ৰাউণ্ডটো ভোলাৰ পৰা আৰম্ভ কৰ, আৰু লগত দুজন যা, লাঠিডাল দিব লাগিব নহয়, আৰু চকুতটো কাপোৰ বান্ধিব আছেই। অঁ, এটা কাম কৰ নহ'লে, ভোলাৰ লগত খেপো আৰু জুৰি যা, তহঁতে অলপ সহায় কৰি দিবি তাক। অকে ছাৰ। ৰ, মই কাপোৰখন আনিব পাহৰি থাকিলোঁ, চকু বান্ধিব লাগিব নহয়, হেই তেৰিকা। এইখন আনিলোঁ চা, হ'বনে? কোনপিনে কৈছো মই, পাৰিছো নাই, ধৰিব পৰা নাই নহয়। ঐ চিধা যা, চিধা, তই বেগাকে গুচি আহিলি। ঐ তাতে মাৰি দে, তাতে মাৰি দে, মাৰ মাৰ মাৰ। ঐ তাত নহয়, অকণমান বাওঁ পিনে আহিলো, তাৰপিছত মাৰিবি, তেতিয়াহে পাবি টেকেলিটো। একো নহয়, এখন খেলহে হয়, তই ইমান মন বেয়া কৰিব নালাগে, আৰু বেলেগ গেম পাতিম নহয় পাছত, সেইবিলাকত খেলিবি আকৌ। মেম, আমি ট্ৰফিটো আনিবলৈ পাহৰিলো নহয় ষ্টাফ ৰুমৰ পৰা, কাইণ্ডলি আপুনি লৈ আনকচোন, এতিয়া যোনে জিকে তাকে ট্ৰফিটো দি দিয়া হ'ব। আমি পাহৰিলো, একো নাই ৰাহুল ছাৰ, মই লৈ আনিছো, ৰ'ব আপুনি। অঁ, এইবাৰ ফেনেলাৰ দাম যা তই। ইয়েছ ছাৰ। অঁ ছাৰ, জয়কাল আৰু ৰাহুল ছাৰ, মই ট্ৰফিটো আনিছো, ইয়াতে ৰাখি দিমনে? অঁ মেম, এইফালে থৈ দিয়ক। ফেনেলা, তই যা আকৌ খেলিবলৈ, ইমান দেৰি যোৱা নাই যে। ছাৰ, ট্ৰফিটো দেখিবলৈ ইমানেই ধুনীয়া, মই সেইকাৰণে ৰৈ আছিলোঁ, হ'ব ছাৰ। ঐ ফেদেলা, এইবাৰ এইখন মাস্ক ল, এইখন ভাল হয়, এই ভুলাই লোৱাখন বৰ ভাল নাছিলে, দেখিয়ে পাইনে, কিয়ে নে পাতল আছিলে, কাৰণে আমি এইখনে লৈ আহিলোঁ এতিয়া। অঁ হ'ব বাৰু, দে দে, চকুত লগাই দে। ঐ তহঁতে কি এনেকুৱা কাপোৰ চকুত বান্ধিছ, এটা চকু দেখোন ওলাই আছে ফেদেলাৰ। জয়কাল ছাৰ, সেইখন আই মাস্কে হয় নেকি? তহঁতি যা আৰু ল'ৰাবোৰ দেই, কেনেকুৱা যে কাপোৰ আনিছ বান্ধিবলৈ, আই মাস্ক আনিছ আনিছ, কি এটা চকু বন্ধ, এটা চকু খোলা, তহঁতৰ কাৰবাৰীবোৰ দেখি যে মোৰ হাঁহিয়ে উঠে। হ'ব হ'ব যা। অলপ থাকিলেগে, ঐ খেব, এই নোৱাৰিলোগে আৰু দে, এইটো নোৱাৰিলে, গুচিয়া গুচিয়া, এবাৰ নিকি যা। ঐ জুৰি, এবাৰ মই ৰঙা কাপোৰখনকে লৈ আহিলো, এজনী আহিনো সেউজীয়াখন নলয়। খোৱাৰ ব্যৱস্থা নকৰিলে নেকি ছাৰ?
লৈ যাহি লৈ যাহি মোৰ হাতৰ পৰা এই ৰসগোল্লাৰ পাতিটোকে লৈ যাহি। মই জানিছিলোঁ এটা খাওঁ খাওঁ কৰিবি বুলি। সদায় যেতিয়া হ'লেও এই ল'ৰাটোৱে অকল খোৱাৰ ব্যৱস্থা কৰিছে নাই সেয়াই সুধিব ক্লাছত। ইমান খোৱাটো ডাঙৰ দেখে। ঐ জুই যাচোন সেই ৰসগোল্লাৰ পাতিটো লৈ আ, খাই লওঁ, অকণমান এনাৰ্জি পাই যাম, কি জানিবা মই টেকেলিটো ভাঙিব পাৰোঁ। ৰ আনি দিছোঁ। এইয়া ল ৰসগোল্লা খাই ল একেবাৰে ডিঙি গুৰিলৈকে, তাৰপিছত টেকেলি ভাঙি থাকিবি ৰাইক কহ। অকল খাওঁ খাওঁ কৈ থাকোঁ যে ছাৰক, যেতিয়া হ'লেও ভোক লাগিছে কাৰণেহে লাগিছে বুলি কৈছোঁ, নিজে নেখালে নেখাবি অকল, মই খাম নহয় দে। ঐ তহঁতৰ খোৱা লোৱা চব হৈ গ'ল দেই, এতিয়া বল বল আকৌ খেল খেল, আৰু তহঁত দুটা দান বাকী আছে। ঐ খেপ, তোক ৰঙা কাপোৰখনে বান্ধিছোঁ দেই মই। আৰে ভাই বান্ধ না বান্ধ, যি হ'লেও বান্ধ, চকু বান্ধিলেই হ'ল মুঠতে। অল দ্য বেষ্ট খেপ, থেংক ইউ থেংক ইউ। ডিং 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 ডিং। ঐ পিছলৈ কিয় গুচি আহিলি, তোৰ ধেমালিবোৰ নুগুচে আৰু, তই অলপ ছিৰিয়াছ হোৱাচোন এই গেমটোত, নহ'লে ভাঙিবই নোৱাৰিবি টেকেলিটো। আৰে এই খেপক কোনোবাই হৰাব পাৰিবনে, মই খোজৰ ৰুমাল লৈ আছিলোঁ, এইবাৰ চাবি মই কেনেকৈ টেকেলিটো ভাঙি দুফাল কৰি দিম। জয় মা শশানকালী। ঐ খেপ, তই ভাঙিবলৈ পাৰিলি। বাহ, কংগ্ৰেচুলেশ্যন খেপ, তই পাৰিলি। ছাৰ মেম আপোনালোকেও বলক না, টেকেলি ভঙা প্ৰতিযোগিতা খেলিব আমাৰ লগত, আমাৰো ভাল লাগিব, আমিতো খেলিলোৱে, এতিয়া অকল জুৰিহে বাকী আছে, তাৰপিছত আপোনালোকে খেলিব, অকল বলকচোন প্লেগ্ৰাউণ্ডলৈ। এই আমি এতিয়া বুঢ়া হ'লোঁ, এতিয়া কি টেকেলি ভঙা প্ৰতিযোগিতা খেলিম? হয় ছাৰ বলক না, খেলত হৰা জিকা থাকেই, এনেই অলপ এনজয় কৰিব, আমাৰো ভাল লাগিব। মেম ৰাহুল ছাৰ বলক না প্লিজ। মোৰ যে হাঁহি উঠিছে পাই, আমি টেকেলি ভঙা প্ৰতিযোগিতা খেলিম। হ'ব দিয়া খেলিম আৰু, জকাল ছাৰ বলক বলক, আপুনি প্ৰথম বলক, নহ'লে এতিয়া অকল জুৰিহে বাকী আছে। হয় মেম, টেকেলি ভঙা প্ৰতিযোগিতাৰ লগত ডাঙৰ সৰু বুলি কথা নাই নহয়, যোনে হ'লেও খেলিব পাৰে বলক। খেপ এইবাৰ জুৰিক তই বান্ধি দে, সোনকালে খেল সমাপ্ত কৰিব লাগে নহয়, আকৌ আমিও খেলিব লাগে বুলি কৈছে ফেডেলাহঁতে, গতিকে বান্ধ বান্ধ। জুৰি অল দ্য বেষ্ট, একদম চিধা চিধা আহিবি দেই, বেকাকৈ নাযাবি আকৌ, চিধা চিধা বেকাকৈ নাযাবি। এই তেৰিকা এজনী বেকাকৈ গুচি গৈছ, চিধা চিধা চিধা, নহ'ব মই দেখি ল'ব লাগিব, একদম শিকাই শিকাই পৰা নাই দেই তোক জুৰি। ঐ জুৰি একদম চিধা যা, বাওঁ বা সোঁফালে নাযাবি। আপুনি যে মানে মোৰ আগত যে ইমান আগত আছিলে বুলি, আপোনাৰ মূৰটো মই টেকেলিটো ভাঙিলো বুলি আপোনাৰ মূৰটোতে মাৰি পালো, চৰি ছাৰ প্লিজ। মোৰ মাথাটো ঘূৰাইছে, মোৰ মাথাটো ফাটিলে নেকি, মোক লৈ যা সোনকালে ডক্টৰৰ ওচৰলৈ। অঁ বল বল জল্দি জল্দি, ব্লিডিং হৈ আছে। অঁ জয়কাল, ভাল পাইছানে তুমি? অঁ ডক্টৰ ছাৰ পাইছোঁ, এই স্কুলত টেকেলি ভঙা প্ৰতিযোগিতা পাতিছিলোঁ আকৌ মাঘৰ বিহুৰ পাছত, স্কুলত খেল ধেমালিবোৰ হৈয়ে থাকে নহয়, এই আৰু পটককৈ এইপিনে পোনাওঁতে পোনাওঁতে এই ছোৱালী এজনীয়ে দিলে নহয় মূৰতে মাৰি, সেই তাকে এইটো অৱস্থা হ'ল আৰু। বুজা, তোমালোকৰ কথাবোৰ শুনি হাঁহি উঠিছে, তোমাক দেখি বেয়াও লাগিছে, টেকেলি ভঙা প্ৰতিযোগিতা খেলোঁতে টেকেলি ভঙা হ'লো নি, তোমাৰ মূৰটোকে ভাঙিলে নহয় জানো, এই তাকে বুলি ক'ব পাৰি আৰু। আই ঐ বৰ বিষ দেই মূৰত। একো নাই দিয়া, তোমাক পেইন কিলাৰ কেইটামান দিছোঁ, ৰাতি হয়তো বিষ হ'ব পাৰে, যদি বিষ হয় তেন্তে খাই দিবা, আৰু এতিয়া তুমি স্কুল যাবলৈ পাৰা আৰু, তোমাৰ খেল কণ্টিনিউ কৰিব পাৰা, ইমান বেছিকৈ তুমি আঘাত পোৱা নাই নহয়, একো নহয় দিয়া, ভাল হৈ যাব, তোমাক নিবলৈ কাৰণে আহিলেই ফেডেলা আৰু খেপ। জয়কাল ছাৰ ৰিয়েলি ছৰী, মই জানি বুজি কৰা নাছিলোঁ, মই ভবাই নাছিলোঁ ইমান ডাঙৰ ঘটনা এটা হ'ব বুলি। নহয় নেকি, ইটছ অ'কে, আচলতে মই তোক পোনাবলৈ যাওঁতে যাওঁতে মই নিজে তাত বহি পালোঁ, টেকেলিটো ওচৰত তেনেকৈ বহিব মই নালাগিছিলে, সেইকাৰণেহে আজি মোৰ মূৰটো এইটো অৱস্থা। হ'ব একো নাই, আজি যিহেতু আমাৰ উইনাৰ খেপ হয়, সেইকাৰণে আমাৰ মেমে খেপক প্ৰাইজটো হেণ্ড অভাৰ কৰিব। খেপ তুমি ইয়ালৈ আহা, এই প্ৰাইজটো মই তোমাক এতিয়া দিম। থেংক ইউ অল অফ ইউ। খেপ এই প্ৰাইজটো তুমি লোৱা, আজি টেকেলি ভঙা প্ৰতিযোগিতাত তুমি ফাৰ্ষ্ট হোৱাৰ কাৰণে আৰু টেকেলিটো ভালকৈ ভাঙিব পৰাৰ কাৰণে এই ট্ৰফিটো তোমাক দিয়া হৈছে, কংগ্ৰেচুলেশ্যন। থেংক ইউ টিচাৰ্ছ। আপোনালোকে যদি আমাৰ আজিৰ ভিডিঅ'টো চাই ভাল পালে, দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ ইউটিউব চেনেল আসামিজ ৰেডি টুন। বাই বাই।